27 নৱেম্বৰ। তোমাৰ জন্মদিনত মই আকৌ তোমাৰ প্ৰেমিক হৈ উঠিলো। শৈশৱৰ নামত পাঠ কৰিলো প্ৰেমৰ প্ৰস্তাৱনা, জি উঠিলো সেউজীয়া পাহাৰ এখনৰ মমতাত। মৃত্যু আৰু প্ৰেমৰ একেটা বাট, জীৱনীদি উজাই যাব লাগে জন্মদিন তাৰ সেউজীয়া পাৰঘাট। তুমি অধীৰ হৈ আছিলা চাগে, অকোৱা পকোৱা ভৰিদি মই তোমাৰ ওচৰলৈ আহিম। তোমাৰ সৰলতাত বুৰবুৰণি তুলি বুৰ যাম, তোমাৰ ওঠৰ ৰুমালেদি মচিম বুকুৰ ঘাম। মোৰ মৌনতাৰ এই ছাই তোমাক দুখী কৰি তুলিব, তোমাক কাতৰ কৰি তুলিব তোমাৰ সপোনৰ প্ৰদেশত। তোমাৰ চকীমেজ কিতাপৰ পাতত দেখি থাকিবা মোৰ আপাত অহংকাৰী নিষ্ঠুৰ ভাস্কৰ্য, তোমাৰ ভাৱনাৰ নীল চিত্ৰশালাত। কোনোবা এদিন মই তোমাৰ প্ৰেমিক হৈ উঠিছিলো, তোমাৰ ঢৌ খেলা আৰু কাজল বিষণ্ণ দুচকুৰ। বৰ উদ্গ্ৰীৱ হৈ পদপথত ৰৈ আছিলো তোমাৰ যাত্ৰাবোৰৰ অৰ্থ উলিয়াবলৈ। বাঁহী বাদকৰ বাঁহীৰ দৰে আছিল সেই ভালপোৱা, এখন নদীৰ সোঁতৰ দৰে সমাহিত, এখন বাৰীৰ বৰ্ণনৰ দৰে আকুল, এখন যুদ্ধৰ দৰে বাস্তুহাৰা ভগ্নস্তূপ। তোমাৰ নামত জহন্নামে যাওক এই চহৰৰ সকলো ঐশ্বৰ্য, তোমাৰ প্ৰেমিক হৈ উঠাৰ সেই উন্মাদনা অনুচিত নাছিল। হয়তো হলোহেঁতেন আততায়ী অথবা খুনি। লাঠিচাৰ্জ আৰু ন্যায়হীনতাই মোক কৰি তুলিছিল অতিষ্ঠ। তোমাৰ ঠিকনাই মোক ধৰি ৰাখিছিল দুঃস্বপ্নৰ উচ্চতাত নসৰাকৈ। তোমাৰ কাষত থাকিব পৰা হলে ভাল আছিল প্ৰগাঢ় মমতাৰে তোমাৰ দুহাতত হাত থৈ ক'ব পৰাহেঁতেন শুভ জন্মদিন।